হোজাই যমুনামুখত আৰক্ষীৰ দুৰ্বৃত্তৰ গুলীয়াগুলি, আৰক্ষীৰ গুলীত আহত হয় দুৰ্বৃত্ত। বুধবাৰে সংঘটিত হয় এই গুলীয়াগুলীৰ ঘটনা। আৰক্ষীলৈ লক্ষ্য কৰি দুৰ্বৃত্তই চলাইছিল গুলী। দুৰ্বৃত্তৰ লক্ষ্য আছিল আৰক্ষীক হত্যা কৰি পলায়ন কৰাৰ চেষ্টা, কিন্তু ভাগ্য বেয়া, নামি আহিল কাল অমানিশা। আৰক্ষীলৈ লক্ষ্য কৰি দুৰ্বৃত্তই চলোৱা গুলীৰ প্ৰতিউত্তৰত আঘাতপ্ৰাপ্ত হয় দুৰ্বৃত্ত। আৰক্ষীৰ গুলীত আহত আব্দুল হাফিজ নামৰ লোকজন। আঘাতপ্ৰাপ্ত লোকজনৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে 7.65 পিষ্টল আৰু 2.30 গুলীসহ খালী কাৰ্টিজ। লংকা আৰক্ষী থানাৰ SI চুৰত দত্তৰ নেতৃত্বত অস্ত্ৰ সৰবৰাহৰ এক গোপন সূত্ৰৰ ভিত্তিত যমুনামুখৰ যমুনাগুৰিত আৰক্ষীয়ে চলাইছিল এই অভিযান। অভিযানকালত বাইকত অহা দুই দুৰ্বৃত্তই আৰক্ষীলৈ লক্ষ্য কৰি চলাইছিল গুলী। আৰক্ষীয়ে প্ৰতিউত্তৰ দিয়াত আব্দুল হাফিজ ওৰফে হাফিজুদ্দিনৰ ভৰিত গুলী লাগি আহত হয় লোকজন। ঘটনাস্থলীৰ পৰা বাইক লৈ পলায়ন কৰে আনজন দুৰ্বৃত্ত। আৰক্ষীয়ে আঘাতপ্ৰাপ্ত প্ৰথমে ডবকা চিকিৎসালয়লৈ প্ৰেৰণ কৰে, সংকটজনক হোৱাত নগাঁও চিকিৎসালয়লৈ লৈ যায়।